ইতিমধ্যে গম পাইছোঁ নৱাগত ছাত্ৰ ছাত্ৰীসকলক আদৰিবৰ কাৰণে, কলেজৰ প্ৰয়োজনীয় কথাখিনি ক'বৰ কাৰণে দুদিনীয়াকৈ ইণ্ডাকশ্যন কাৰ্যসূচী শীৰ্ষক অনুষ্ঠান হাতত লোৱা হৈছে। তোমালোক যি আশালৈ আহিছা সেই আশা তোমালোকৰ পূৰণ হওক। অনাগত দিনবিলাকত তোমালোকে নিজৰ অনুষ্ঠান হিচাপে 3 বছৰ পাৰ কৰিবা আৰু 3 বছৰৰ পিছত তোমালোক ইয়াকে উঠাই যাবা। এদিন তোমালোকেও ইয়াৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী হৈ যাবাগে, তেতিয়া তোমালোকে মন কৰিবা আমি 2021 চনত কভিডৰ পিছতে গৈ পিনে আমি সেইখন অনুষ্ঠানত আমি ভৰ্তি হৈছিলোঁ আৰু তাৰ পৰা আমি পাছ কৰি আহিলোঁ। গতিকে এইখিনিকে মই ক'লোঁ, পুনৰবাৰ তোমালোকক এই অনুষ্ঠানটোলৈ আদৰণি জনালোঁ। তোমালোক আজি আহিছা ইয়াত, তোমালোকে ভৱিষ্যতৰ নাগৰিক। মই তোমালোকক ডিব্ৰুগড় পলিটেকনিকলৈ আমন্ত্ৰণ জনাইছোঁ, সাদৰ আমন্ত্ৰণ জনাইছোঁ। এটা এটাকে ষ্টুডেণ্ট আহা, তোমালোকে নিজৰ নাম, প্লেচ অফ অৰিজিন, হবিজ কিবা আছে নেকি আৰু এডুকেশ্যন বেকগ্ৰাউণ্ড, সেইখিনি আমাক চবকে কোৱা। আহি এজন এজনকে আহা। সন্ধি আৰু ইয়াত যেতিয়া কাম কৰিব নহয় তোমালোকে জোতাটো পিন্ধিবই লাগিব, প্ৰত্যেকটো ৱৰ্কশ্বপতে পিন্ধিব লাগিব, কিন্তু ইয়াততো মাষ্ট ইকুইপমেণ্ট হেজ বিন মেড বাই ষ্টুডেণ্ট লাইক ইউ অনলি, তোমালোকেও বনাইছে এইটো, কিন্তু তোমালোকে চিনিয়ৰে বনাইছে। সি ইন দ্য 2 semesters ইউ হেভ টু লাৰ্ণ এণ্ড চি প্ৰেক্টিকেল অল দিছ থিংছ ক্লিয়াৰ, দেন ইউ উইল নট বি দেন ইন দ্য ফায়াৰ সেমিষ্টাৰ theoretically you will get, but practically you some of the semesters might not get.